আজিৰ এই ভিডিঅ'ৰ সা সৰঞ্জামখিনি স্ক্ৰীনশ্বট লৈ থ'ব। নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক কুশলে আছে। আজি এটি নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিলোঁ। একেবাৰে চিম্পুল, একেবাৰে সহজ। আহকচোন বাৰু চাওঁ ভিডিঅ'টো। তাৰ বাবে ল'লোঁ মই আধা কাপ মচুৰ দালি, ধুই পখালি মচুৰ দালিকেইটা লৈছোঁ। আধা কাপ মচুৰ দালি তিয়াই থৈছিলোঁ, গতিকে এইকেইটা মচুৰ দালি লৈ লোৱা হৈছে। এতিয়া তাতে অকণমান হালধি, আধা চামুচ হালধি, আধা চামুচ নিমখ আৰু 2.5 গিলাচমান পানী, এইখিনি দি মই সিজাই লোৱা হ'ব। এইখিনি দি সিজাই লোৱা হ'ব। পানী দিয়া হৈছে। আলুবিহীনকৈ ৰন্ধা হৈছে, গতিকে ইয়াত আলু নাই। গতিকে মচুৰ দালিকেইটাই দিয়ে মাছৰ টেঙাখন ৰন্ধা হ'ব। সিফালে বহাই দিয়া হৈছে। এইটো কেৰাহী বহাই দি এটা তেল দিছোঁ। তেলখিনি গৰম হৈ আহিছে। এতিয়া মাছখিনি মই হালধি, নিমখ একেবাৰে ভালকৈ সানি ল'ম। সানি লৈছোঁ। নিমখ হালধি গোটেইখিনি সানি ভালকৈ মোহাৰি লৈছোঁ। যাতে হালধি নিমখখিনি মাছৰ গাত লাগক। এয়াই আৰু মাছ ফ্ৰাইটো সকলোৱে কৰে। গতিকে কেৰাহীত মাছখিনি দি দিছোঁ। মাছখিনি দি দিছোঁ। গতিকে এতিয়া ৰঙাকৈ ইয়াক ভাজি লোৱা হ'ব। সিফালে কুকাৰটোত দালিখিনি সিজাই লোৱা হৈছে, মচুমাহখিনি। আলুবিহীনকৈ ৰন্ধা হৈছে, গতিকে পৰিয়ালত কোনোবাজনে আলু নাখায়। গতিকে তেওঁলোকে অকণমান মাছেদি আলু দি জোল কৰিলে কেতিয়াবা বঞ্চিত থাকে। গতিকে আজি আমি অকণমান তেতেলী টেঙাই দি, মাছেদি আৰু মচুমাহেদি এনেকৈ ৰন্ধা হৈছে। গতিকে প্ৰত্যেকজন ব্যক্তিয়ে খাব পাৰে। গতিকে এই তেতেলীও আমাৰ কাৰণে অত্যন্ত প্ৰয়োজন। দালিকেইটা সিজাই লোৱা হৈছে। মাছ ৰঙা হ'ল, গতিকে মাছখিনি ৰঙা হোৱাত নমাই দিছোঁ। সুন্দৰভাৱে মাছখিনি ৰঙা হৈ গৈছে। তেলুৱা মাছ, গতিকে ইয়াক টেঙা দিয়ে ৰান্ধিলে ইয়াৰ তেলটো কাটা যায়। ইয়াতে মই নৰসিংহ পাত দি দিছোঁ। নৰসিংহ পাত দি ইয়াতে অকণমান পাঁচফোৰণ দি দিছোঁ। পাঁচফোৰণ দি ভালকৈ লৰাই আছোঁ। এতিয়া ইয়াত মাছৰ টেঙাখনেদি আমি দুপৰীয়াৰ ভাতকেইটা এই গৰমত আৰু লকডাউনৰ ভিতৰতে অত্যন্ত সহজতে পোৱা যায়। ধনিয়া গুড়ি অকণমান দি দিয়া হৈছে। আৰু নহৰু, পিঁয়াজ, জিৰা, এইবিলাক জালুক এইবিলাক একোৱেই দিয়া নহয়, কাৰণ মাছৰ টেঙা, তেতেলীহে দিয়া হ'ব, পকা তেতেলী। গতিকে এইখিনি অকণমান ৰঙা হৈছে। এতিয়া ইয়াত মচুমাহখিনি সিজোৱা মচুৰ দালিখিনি ইয়াতে দি দিয়া হৈছে। এতিয়া এইখিনি দি এইখিনি চম্ভাৰ মাৰি লোৱাৰ নিচিনা হৈছে। গতিকে এতিয়া পকা তেতেলীখিনি মই মোহাৰি পেলাই ইয়াত দি দিম। তাৰ বাবে 4 কাঠি পকা তেতেলী মই তিয়াই থৈছিলোঁ। 4 কাঠি পকা তেতেলী ধুই পেলাই ভালকৈ তিয়াই থৈছিলোঁ। ভিজাই থৈ এতিয়া চেপি দিছোঁ, যাতে গুটিকেইটা বাহিৰ হৈ যাওক। গুটিকেইটা নাইকিয়া কৰি দিছোঁ, ইয়াতে আঁতৰাই দিছোঁ। গতিকে ইয়াতে পকা তেতেলীৰ ৰসখিনি মাছ নিদিয়াৰ আগতে দি দিব লগা হৈছে। গতিকে এইখিনি চাওকচোন। অকণমান ভালকৈ ঘুটি দিছোঁ। নিমখটো হালধি একেবাৰে দিয়া হৈছে, কাৰণ মাছতো অকণমান নিমখ আছে। গতিকে এইখিনি হ'বই। এতিয়া এইখিনি মাছ দি দিম ইয়াতে। মাছ দি দিয়া হৈছে। আৰু এতিয়া ভিডিঅ'টো কেনে পাইছে আপুনি মোক কমেণ্ট বক্সত জনাব। ভিডিঅ'টো ভাল পালে লাইক কৰক, কমেণ্ট কৰক, ছাবস্ক্ৰাইব কৰি থ'ব, যাতে আহি থকা ভিডিঅ'সমূহ অতি সহজতে পাবলৈ, আপোনাৰ পৰিয়ালবৰ্গলৈ, আপুনি আপোনজনলৈ, আপোনাৰ বন্ধু বান্ধৱলৈ আপুনি শ্বেয়াৰ কৰি দিব বুলি মোৰ আশা থাকিল। মাছৰ টেঙা হৈ গৈছে। চাওকচোন, ধনিয়া পাত আৰু মান ধনিয়াৰ পাত আপুনি দি পেলাই ইয়াত নমাই থ'ব। অকণমান ঢাকোন মাৰি দিছোঁ 2 মিনিট। 2 মিনিট ঢাকোন মাৰি দিছোঁ। গতিকে এই মাছৰ টেঙা হৈয়ে গৈছে।
এই ভিডিঅ'টো পাই মাছৰ টেঙা খাই আপুনি কেনে পালে মোক কমেণ্ট বক্সত জনাব। আৰু আজিলৈ আমাৰ মাছৰ টেঙা হৈ গৈছে, গতিকে আপোনালোকলৈ মোৰ অশেষ ধন্যবাদ থাকিল।